দিনত শান্ত সমাহিত জোৰাবাটত নিশা অস্ত্ৰধাৰী সিন্ডিকেটকাৰীয়ে চলাই ৰাজত্ব। খুদ জোৰাবাট আৰক্ষীৰ চকুৰ সন্মুখতে সংঘটিত হয় এই আটাইবোৰ ঘটনা। অসম মেঘালয়ৰ এই প্ৰৱেশদ্বাৰ জোৰাবাটত নিশাৰ অন্ধকাৰত একাংশই চলায় সিন্ডিকেট ৰাজ। স্থানীয় ৰাইজ ভয়ত নীৰৱ। অসম মেঘালয়ৰ এই প্ৰৱেশদ্বাৰ জোৰাবাটত মেঘালয়ৰ পৰা অসমত প্ৰৱেশ কৰা প্ৰতিখন ট্ৰাকে দিব লাগে গুণ্ডা টেক্স। টকা নিদিলে অসমত সোমাব নোৱাৰে কোনো ট্ৰাক। পিছে সিন্ডিকেটস্থলীৰ কাষতে আছে এইখন জোৰাবাট আৰক্ষী চকী। কিন্তু বিভাগীয় কৰ্তৃপক্ষ বা আৰক্ষীয়ে এই ক্ষেত্ৰত কোনো ব্যৱস্থা গ্ৰহণ কৰা পৰিলক্ষিত নহয়। জোৰাবাট আৰক্ষীৰ আশীৰ্বাদ অবিহনে সম্ভৱ নে এই সিন্ডিকেট ৰাজ? কেইদিনমান পূৰ্বে জোৰাবাটত মাজনিশা সংঘটিত দুই সিন্ডিকেট চক্ৰৰ মাজত হোৱা মাৰপিটৰ সময়ত উপস্থিত আছিল জোৰাবাটৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া ভাস্কৰ জ্যোতি দাস। আৰক্ষী বিষয়া ভাস্কৰ জ্যোতি দাসৰ বিৰুদ্ধে পূৰ্বেও উত্থাপন হৈছিল বহু অভিযোগ। পিছে এই সিন্ডিকেট ৰাজ জোৰাবাটত বাহাল আছে এতিয়াও। যি জোৰাবাটত চলে চুপাৰী, গৰু, কয়লা, শিলবালিৰ সিন্ডিকেট। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ। দিনত শান্ত সমাহিত জোৰাবাটত নিশা অস্ত্ৰধাৰী সিন্ডিকেটকাৰীয়ে চলায় ৰাজত্ব। খুদ জোৰাবাট আৰক্ষীৰ চকুৰ সন্মুখতে সংঘটিত হয় এই আটাইবোৰ ঘটনা। অসম মেঘালয়ৰ এই প্ৰৱেশদ্বাৰ জোৰাবাটত নিশাৰ অন্ধকাৰত একাংশই চলায় সিন্ডিকেট ৰাজ। স্থানীয় ৰাইজ ভয়ত নীৰৱ। অসম মেঘালয়ৰ এই প্ৰৱেশদ্বাৰ জোৰাবাটত মেঘালয়ৰ পৰা অসমত প্ৰৱেশ কৰা প্ৰতিখন ট্ৰাকে দিব লাগে গুণ্ডা টেক্স। টকা নিদিলে অসমত সোমাব নোৱাৰে কোনো ট্ৰাক। পিছে সিন্ডিকেটস্থলীৰ কাষতে আছে এইখন জোৰাবাট আৰক্ষী চকী। কিন্তু বিভাগীয় কৰ্তৃপক্ষ বা আৰক্ষীয়ে এই ক্ষেত্ৰত কোনো ব্যৱস্থা গ্ৰহণ কৰা পৰিলক্ষিত নহয়। জোৰাবাট আৰক্ষীৰ আশীৰ্বাদ অবিহনে সম্ভৱ নে এই সিন্ডিকেট ৰাজ? কেইদিনমান পূৰ্বে জোৰাবাটত মাজনিশা সংঘটিত দুই সিন্ডিকেট চক্ৰৰ মাজত হোৱা মাৰপিটৰ সময়ত উপস্থিত আছিল জোৰাবাটৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া ভাস্কৰ জ্যোতি দাস। আৰক্ষী বিষয়া ভাস্কৰ জ্যোতি দাসৰ বিৰুদ্ধে পূৰ্বেও উত্থাপন হৈছিল বহু অভিযোগ। পিছে এই সিন্ডিকেট ৰাজ জোৰাবাটত বাহাল আছে এতিয়াও। যি জোৰাবাটত চলে চুপাৰী, গৰু, কয়লা, শিলবালিৰ সিন্ডিকেট। ব্যুৰ' ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।